পুৰুষ পুৰুষে নাৰীৰ ওপৰত শাৰীৰিক বল দেখুৱাটো পুৰুষৰ প্ৰধান ধৰ্ম। এইখন ঘৰৰ মানুহে তোমাৰ মূল্য নুবুজে জানা। ৰাতিপুৱা শুই উঠাৰ পৰাই মানুহজনীয়ে পাকঘৰত উঠে, সকলোৱে কেৱল অৰ্ডাৰহে দিয়ে, এই চাহ, এই ভাত, এই ভাত, এই চাহ। এটা গোচৰে পেট ভৰা নাই, আৰু লাগে তোক। জোনা কি কাৰেং, উপভোগ কৰক আজি নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।